हे कृपालु वैष्णव समस्त आमि क्रमश आगबहाय अहा माधव महापुरुषर नाम घोषा शास्त्र पाठ और पर्यालोचनार अनुष्ठानलै आमि आपना सबक सेवा जनाइछो। आमि आजि माधव महापुरुषर नाम घोषा शास्त्र दुलरी चंद्र 380 नम्बर जोका घोषार पड़ा कलि धर्म निर्णय ए शीर्षर घोषार पड़ा पाठ पर्यालोचना आरम्भ কৰিবলৈ লৈছো। এই ভাগি হ'ব আমাৰ নামঘোষাৰ পাঠ পর্যালোচনার 78 নম্বৰ ভাগি পাঠ। ও হয়তা দিৰলোকে কলিত জনম বাঞ্ছা করে নিরন্তর হরি গুণ গায়া নিশয়ে কলিত ও হইবে নারায়ণ কলি ধর্ম নির্ণয়। কলি হল এটি যুগ, জগতের ঈশ্বরে রচনা করা কালর এক পরিধি। সত্য, ত্রেতা, তাপর আর কলি সময়ক শাস্ত্রসন্মতভাবে এই চারিটা যুগত বৈদিক শাস্ত্রে বিভাজন করিলে। সত্যলোক সত্য যুগৰ ধৰ্ম, যি তেতা যুগৰ ধৰ্ম তাতকৈ অলপ বেলেগ। তেতা যুগৰ ধৰ্মতকৈ দাপৰ যুগৰ ধৰ্ম ঠিক সেইদৰে অলপ বেলেগ, আৰু ঠিক সেইদৰে কলি যুগৰ ধৰ্ম বাকী তিনিটা যুগৰ ধৰ্মতকৈ বেলেগ। কাল অনুসৰি অৰ্থাৎ সময় অনুসৰি যুগৰ ধৰ্মবিলাকৰ পৰিৱৰ্তন হয়, বিবর্তন হয়। সময় জগতের ঈশ্বরের এক অক্ষয় ব্রহ্মরূপী রূপ। সময়ের মাজে দিয়ে আমার আয়ুরেখা প্রবাহিত হয়, সময়ের সমষ্টি আমার জীবন হয়, সময়ের সমষ্টি এই ব্রহ্মাণ্ডর রহস্যময় তত্ত্বর প্রতিভাত হওয়ার ব্যবস্থা হয়। সেইবাবে চারিটা যুগের বিভাজনত সত্য যুগত ধ্যান, তেতা যুগত যজ্ঞ, তাপৰ যুগত পূজা আৰু কলি যুগত ভগৱন্তৰ হৰিৰ নাম। জগতৰ ঈশ্বৰক উপাসনা কৰা এই চাৰিটা ব্যৱস্থাই কোনটো যুগত কোনটো ধৰ্ম পৰম্পৰানু শ্ৰেষ্ঠ তাক লৈ ঋষি মুনিসকলৰ মাজতো মতভেদ নথকা নহয়। পরীক্ষিত স্বরূপ মহাভকতে সমীক ঋষির পুত্র সিঙ্গিমণির পরা যেটা অভিসম্পাত পালে, এই অভিসম্পাত পার লগে লগে পরীক্ষিত আত্মমুখী হল, পরীক্ষিত ঈশ্বরমুখী হল,
পৰীক্ষিতে নিজৰ জীৱনৰ সমস্ত ভুলৰি সংশোধন ঘটাব বিচাৰিলে। ৰাজসিংহাসনৰ বিষয় বাসনাৰ বন্ধনৰ পৰা তেওঁ নিজকে মুক্ত কৰিব খুজিলে। জীৱনত যাতে কোনোদিন কোনো তপস্বী ঋষিকেই তেওঁ যোগেদি যাতে আৰু তপস্যা ভংগ কৰিবৰ চেষ্টা অথবা মৰা সাপ মেৰিয়াই উপবৃত্ত কৰিব বিচৰাৰ যি প্ৰচেষ্টা, এনেকুৱা ধৰণৰ কোনো দুষ্কাৰ্যই যাতে সংঘটিত নহয়, এনেধৰণৰ অবাঞ্ছিত কৰ্ম কালৰ পৰিহাসৰ বাবে যদি কেতিয়াবা সংঘটিত হৈও যায়, এই সমস্ত অকাৰ্যবিলাককো পাণ্ডৱৰ নাতি পৰীক্ষিতে সংশোধন ঘটাব বিচাৰিলে। পাণ্ডৱৰ নাতি পৰীক্ষিতে অভিসম্পাত পোৱাৰ পাছত তেওঁ সেই অভিসম্পাতৰ সংশোধনৰ উপায় যেতিয়া বিচাৰিলে, ভক্তিৰূপী গংগাৰ পাৰত সহস্ৰ ঋষিৰ মাজত কিদৰেনো তেওঁ ঋষিৰ অভিসম্পাতৰ পৰা উদ্ধাৰ হ'ব, জীৱনত কৰা ভুলবিলাকৰ পৰা তেওঁ সংশোধনৰ পথলৈ আহিব পাৰিব, সেই উপায়ৰ কথা ঋষিসকলক অৱগত কৰিলত ব্যাসনন্দন শুকদেৱে ভাগৱত স্বৰূপ ভগৱন্তৰ কুঞ্জহাৰু লীলাৰ শ্ৰৱণ কীৰ্তনৰ যোগেদি সমস্ত সুখ সন্তাপ দুখ যান্তনাৰ পৰাই জীৱই মুক্ত হ'ব পাৰে, এই তত্ত্ব কথা জানিব পাৰি। আৰু পৰীক্ষিতে ভাগৱত শ্ৰৱণ কৰাৰ সময়তেই কলিৰূপী কালৰ সন্ধ্যাৰূপী সময়ৰ প্ৰাৰম্ভ হ'ল বুলি আমাক শাস্ত্ৰয়ো জানিবলৈ দিলে। সেয়েহে হৰিৰ গুণ কীৰ্তনৰ ধৰ্মৰ যি দিব্য প্ৰকাশ, ই প্ৰকাশ হ'ল কলিৰূপী কালক সংশোধন কৰাৰ এক দিব্য ব্যৱস্থা। সেয়েহে কলি ধৰ্ম নিৰ্ণয়, মাধৱ মহাপুৰুষৰ নামঘোষাৰ এক দিব্য হিৰুৰত্ন, আমি প্ৰত্যেকেই কলিৰ প্ৰজা। কলিৰ প্ৰজাৰ ধৰ্ম কি হ'ব, কলিৰ প্ৰজাই কি ধৰ্ম ধাৰণ কৰি শুদ্ধ সত্য ঈশ্বৰৰ পথৰ সন্ধান পাব, এই কথা কি মাধৱ মহাপুৰুষে কলি ধৰ্ম নিৰ্ণয় শীৰ্ষৰ ঘোষাৰ যোগেদি আমাক ভক্তিৰ সংস্কাৰ দান কৰিব বিচাৰিছে, যে সত্যা দৃঢ় লোকে কলিত জন্ম বাঞ্ছা কৰে নিৰন্তৰ। আদি সত্য যুগৰ পৰা আৰম্ভ কৰি সত্য লোকৰ লোকেও কলিত জন্ম লাভ কৰিবলৈ ভাৰতভূমিত মনুষ্যৰূপেৰে বাঞ্ছা কৰে, কিয়নো সত্য যুগত দিব্য ধ্যান সাধনাৰ যোগেদি, তেতা যুগত যজ্ঞ সাধনাৰ যোগেদি আৰু তাপৰ যুগত হৰিৰ পূজা সাধনাৰ যোগেদি ঈশ্বৰ সেৱাৰ যি ভক্তিৰ তত্ত্বক দৰ্শন কৰা হৈছিলে, ই সমস্তবিলাক ভক্তিৰ পন্থাতকৈ কলিৰ হৰিৰ নাম ধৰ্মস্বৰূপ পন্থাৰ প্ৰচেষ্টা। হৰিৰ নাম ধৰ্মস্বৰূপ উপায়েৰেহে ভগৱন্তক শুদ্ধভাৱে সহজেই সাক্ষাৎ কৰিব পৰা যায়, সেইবাবেই সত্যাদিৰ লোকেও হৰিৰ নিৰ্গুণ নাম বস্তুৰ শ্ৰৱণ কীৰ্তন ধৰ্মৰ মহিমা বৰণ কৰি জীৱনক হৰিময় আনন্দৰ পথত ৰমণ কৰাই হৰিৰ সান্নিধ্য লাভৰ যি সুবৰ্ণ সুযোগ, এই সুযোগ কলিৰ ধৰ্মৰূপেৰে মাধৱ মহাপুৰুষে ঘোষা যোগাত আমাৰ প্ৰতিপাদন কৰিলে, যে সত্যাদিৰ লোকেও কলিত মনুষ্যৰূপেৰে জন্ম ল'বলৈ নিৰন্তৰ বাঞ্ছা কৰে, কিয়নো হৰিৰ গুণ গাই কলিত নিশ্চিতভাৱে নাৰায়ণৰ সান্নিধ্য লাভ কৰিব পাৰে। ভকতে ভগৱানক কেৱল নাম গুণ স্মৰণ কীৰ্তন ভক্তিৰ যোগেদি হে ঘোৰ কলি যোগে পাইলে সৰ্বধৰ্ম ও বৰ্জিত ভৈল নিশ নারায়ণ পৰ
হইলে কীট কীট অহয় নাহি স তিনিশ একাশী নম্বৰ জোকাঘোষাত কলি ধৰ্ম নিৰ্ণয় শীৰ্ষৰ দ্বিতীয় জোকাঘোষাত মাধৱ মহাপুৰুষে ঘোষিছে, ঘোৰ কলি যোগে পাইলে সৰ্বধৰ্ম বৰ্জিত ভৈল্য নিশ্চয়, যে ঘোৰ কলি যুগতহে সকলোবিলাক ধৰ্মকেই মনুষ্যই পাবৰ সক্ষম হ'ল আৰু বৰ্জিত হৈ গ'ল অনাকাংক্ষিত অবাঞ্ছিত সমস্ত ধৰ্ম। যিবিলাক ধৰ্ম নাৰায়ণ স্বৰূপ নিৰ্গুণ ঈশ্বৰৰ শুদ্ধ সত্য ধৰ্মৰ পৰা আঁতৰত, যিবিলাক ধৰ্মই নিৰ্গুণ নিৰাকাৰ বেদৰ শিৰুৰত্নস্বৰূপ ঈশ্বৰৰ পুৰুষোত্তম তত্ত্বক সাক্ষাৎ কৰিব নোৱাৰে, সেই বৰ্জিত ঈশ্বৰ সেৱাৰ পথবিলাকক পৰিহাৰ কৰি ভগৱন্তক সহজেই সান্নিধ্য লাভ কৰি হৰিময় আনন্দত ৰমণ হোৱাৰ ব্যৱস্থা কলিৰ ভগৱন্তৰ নিৰ্গুণ নাম ধৰ্মক কলিৰ প্ৰজাই শ্ৰেষ্ঠ ধৰ্মৰূপেৰে গ্ৰহণ কৰিবলৈ সুবিধা পালে। সেয়েহে নাৰায়ণ স্বৰূপ ঈশ্বৰৰ সান্নিধ্য লাভ কৰা তেওঁ নাম বস্তুৰ শ্ৰৱণ কীৰ্তন ভক্তিৰ ৰহস্য তত্ত্ব কলিৰ প্ৰজাই লাভ কৰি এই ধৰ্মৰ শ্ৰেষ্ঠতাত কোনো সংশয় নাথাকে বুলি সমস্ত সংশয়ক দূৰ কৰি কলিৰ প্ৰজাই ভগৱন্তৰ সান্নিধ্যৰে ধন্য ধন্য অথবা কৃত্য কৃত্য হ'ব পাৰিছে। হে হৰি গুণনাম কীৰ্তনে কলিৰ কৰ্ম কৰে বিনাশ হে অনায়েশে ঘোৰ সংসাৰ তৰিয়া হে পাৱয় কৃষ্ণ ৰপাশ হে পাৱয় কৃষ্ণ ৰপাশ হে সমস্ত শাস্ত্ৰ পৰম নিৰ্ণীত হৰি গুণ নাম মাত্ৰ হে কলিৰ পৰম মলিন মনুষ্য অসী ধর্ম রূপ ল পাত্র অসী ধর্ম রূপ ল পাত্র হরির গুণ নাম কীর্তনে কলির কলমস্বরূপ পাপ মনের অশুদ্ধতাবিলাকক বিনাশ কৰে আৰু সেই অনায়সেই ঘোৰ সংসাৰৰ বন্ধনৰ পৰা জীৱই মুখ্য সাধন লাভ কৰি ভগৱন্ত কৃষ্ণৰ সান্নিধ্য লাভ কৰিব পাৰে। সেয়েহে 382 নম্বৰ জোকাঘোষাত মাধৱ মহাপুৰুষে আমাক জনালে যে হৰিৰ গুণ নাম কীৰ্তনে কলিৰ সমস্ত পাপক বিনাশ কৰি অনায়সেই ঘোৰ সংসাৰময় দুৰ্ঘোৰ বন্ধনময় জীৱনৰ মায়াৰ বন্ধনৰ পৰা জীৱবিলাকক মুক্ত কৰি নিৰ্গুণ নামৰ যোগেদি ভগৱন্ত কৃষ্ণৰ সান্নিধ্যৰ আনন্দ দান কৰে। সমস্ত শাস্ত্ৰৰ পৰম নিৰ্ণীত এই হৰি গুণনাম মাত্ৰ অৰ্থাৎ সমস্ত শাস্ত্ৰই বেদ বেদান্ত দৰ্শন ইত্যাদিয়ে
হরির গুণ নামকেই শ্রেষ্ঠ ধর্ম বলে বিদিত করেছে। আর কলির পরম মলিন মনুষ্যই কলিযুগত মানব রূপে জন্মগ্রহণ করে ভগবন্তর কৃপার প্রসাদ লাভ করে ভগবন্তর নামগুণ শ্রবণ কীর্তন করিয়েই ভগবন্তর এই পবিত্র ধর্মর ভাগি হব পারে। সেয়ে কলির লোকর ভাগ্যক মহাভাগ্য বলে কোয়া হয়েছে। হে কলির লোক পরম কৃপালো কৃষ্ণে করিল মোর নাম গুণ গায়া মহাসুখে হে তরক দুর্ঘ রমায়া হে তরক দুর্ঘ রমায়া কলির লোকক পরম কৃপালু কৃষ্ণই দয়া করিলে। কি বলি দয়া করিলে? যে মোর নামগুণ গাই মহাসুখে ময়েই রচনা করা দুর্ঘুর সংসারর মায়াবিলাকর পরা কলির প্রজা মোর নামগুণ শ্রবণ কীর্তনের যোগেদি মুক্ত হয়ে মায়ামুক্তি লাভ করে মোর পরম পবিত্র সান্নিধ্য লাভ করব। যেহেতু নিগুণ নামই হল মূল শুদ্ধ তত্ত্ব। কলির প্রজার বাবে ভগবন্তর শ্রবণ কীর্তন ভক্তির রহস্যময় ভাগবত স্বরূপ ধর্ম এই নিগুণ নাম বস্তু ভগবন্তর কৃপা কৃপার প্রসাদ রূপে ভগবান কৃষ্ণই যেন আগবহালে। কলির পাপর পরা মুক্ত করে কলির কণ্ডলর পরা সম্পূর্ণরূপে উদ্ধার করে জীবনের অত্যন্তিক সুখর আনন্দ হরির নাম গুণ যশ আর লীলার সান্নিধ্যরে ভগবন্তর আশীর্বাদর প্রাপ্ত হয়ে কলির পজাই সংসারর দুর্ঘুর বিষয় বাসনা মোহ আর মায়ার বন্ধনের পরা নিজক মুক্ত করে জীবনক হরিময় আনন্দর প্রসাদর ভাগি করাব পারে। সেয়ে ভগবন্ত কৃষ্ণর কলির পজার প্রতি এক বিশেষ দয়া আর কৃপা। সত্যযুগত ধ্যানে তেতাযুগত যজ্ঞরে দাপর যুগত পূজারে যিজন হরির মহিমাক ভকতে অনুভব করিব পৰা নাছিলে সেইজন হরিরূপী কৃষ্ণর পরম পবিত্র শ্রবণ কীর্তন তেওঁ নামগুণ ধর্মর যোগেদি কলির পজাই তেওঁ অত্যন্তিক সুখর আনন্দেরে হরির সান্নিধ্য লাভ করিব পারে। হে কলির মনুষ্য ভৈল ধর্মহীন হে পাপ সাগর তমজি এ হেন পাপী হব কৃষ্ণ গুণ গায়া হে তরয় কৃষ্ণ কভজি হে তরয় কৃষ্ণ কভজি। কলির মনুষ্য ধর্মহীন হল পাপর সাগরত নিমজ্জিত হল সেই পাপী সকলকো কৃষ্ণর গুণ গাই ভগবন্ত কৃষ্ণক ভকুতি করে সংসারর মায়ার বন্ধন পাপর পরা মুক্ত হওয়ার উপায় ভগবন্ত কৃষ্ণই তেওঁ নাম ধর্মর যোগেদি কলির প্রজাক উদ্ধার করিলে। ভগবন্ত কৃষ্ণর নাম গুণ যশ আর লীলার পরম পবিত্র ধর্ম ইয়াই হল কলির শ্রেষ্ঠ ধর্ম। সর্বযুগর ধর্মতকে কলিযুগর ধর্মই শ্রেষ্ঠ। কেন কলির পজাই নিয়ম সংগম সমস্ত বিলাকক ত্যাগ করে চলিও ভগবন্তর অত্যন্তিক সুখর আনন্দ তেওঁ গুণ যশ আর লীলার শ্রবণ কীর্তন ভক্তির যোগেদি
ভগৱন্তৰ সান্নিধ্যৰ আনন্দ অনুভৱ কৰিব পাৰি, জীৱনৰ মায়া মোহ বিষয় বন্ধনবিলাকৰ পৰা মুক্ত হ'ব পাৰি। ভগৱন্ত কৃষ্ণৰ কলিৰ প্ৰজাৰ প্ৰতি ইমান কৃপা হ'ল, ইমান দয়া হ'ল, ইমান কৰুণা হ'ল যে যিজন হৰিক ধ্যানেৰেও পাব নোৱাৰে, যিজন হৰিক যজ্ঞৰেও পাব নোৱাৰে, যিজন হৰিক পূজাৰেও পাব নোৱাৰে, সেইজন হৰিক কলিৰ প্ৰজাই কেৱল তেওঁ পবিত্ৰ নাম গুণ লীলা যশ শ্ৰৱণ কীৰ্তন ভক্তিৰ যোগেদিয়ে তেওঁ শুদ্ধ সান্নিধ্য লাভ কৰিব পাৰে। যুগৰ ধৰ্মত মাধৱ মহাপুৰুষে কলি ধৰ্ম নিৰ্ণয়, কলিৰূপী কালৰ অধৰ্ম অন্যায় আৰু অনীতিৰ পৰা আমাৰ জীৱনক ধৰ্মময় হৰিৰ পথলৈ নিয়াৰ যি দিব্য ব্যৱস্থা, এই ব্যৱস্থাকো মাধৱ মহাপুৰুষে কলি ধৰ্ম নিৰ্ণয় শীৰ্ষৰ ঘোষাত আমাক প্ৰতিপাদন কৰিলে। ভগৱন্ত কৃষ্ণৰ সান্নিধ্য লাভ কৰিবলৈ হ'লে আমি কলিৰ প্ৰজা হৈ ভগৱন্ত কৃষ্ণৰ গুণ যশ আৰু লীলাক শ্ৰৱণ কীৰ্তন কৰি আমাৰ জীৱনক হৰিময় নিৰ্গুণ ভক্তিৰ পথলৈ আমি ঈশ্বৰমুখী কৰিব লাগিব। কলিৰ প্ৰজাই ভগৱন্ত কৃষ্ণৰ গুণ নাম যশ আৰু লীলাৰ ধৰ্মক গ্ৰহণ কৰি জীৱনৰ মায়ামোহ বিষয় বন্ধন ইত্যাদিৰ পৰা মুক্ত হৈ হৰিময় আনন্দৰ ভাগী হ'ব পাৰে। সেই কৃপালু পাপ বান্ধ পাই সমস্ত মাধৱ মহাপুৰুষৰ নামঘোষাৰ দুলৰি চন্দ্ৰৰ 78 নম্বৰ ভাগী পাঠ পৰ্যালোচনাৰ আজি আমি 385 নম্বৰ জোকা ঘোষালৈকে পাঠ পৰ্যালোচনাৰে সামৰণিৰ সেৱা ধৰিব বিচাৰিছোঁ। 386 নম্বৰ জোকা ঘোষাৰ পৰা আমি ইয়াৰ পাছৰ ভাগী পাঠ আৰু পৰ্যালোচনা কলি ধৰ্ম নিৰ্ণয় শীৰ্ষৰ ঘোষাৰ আমি পুনৰ আকৌ পাঠ অহা ভাগী পাঠত আগবঢ়াবলৈ যত্ন কৰিম। আহৰি আম জয় গুৰু শংকৰ কৃষ্ণ।